এটা সাধারণ কথাতেই জীবনৰ চৰম সিদ্ধান্ত বাছি ললে জাগিৰোডৰ কুমৰীৰ এজন ছাত্ৰই কুলদীপ বৰা নামৰ 14 বছৰীয়া ছাত্ৰৰ আত্মহত্যাই হুকৰ ছাঁ পেলাইছে কুমৈত কুমৈ আঞ্চলিক উচ্চ মাধ্যমিক বিদ্যালয়ৰ অষ্টমমানৰ ছাত্ৰ আছিল কুলদীপ বৰা ছাত্ৰজনে ওচৰৰে আন এখন বিদ্যালয়ত পঢ়াৰ ইচ্ছা প্ৰকাশ কৰিছিল কিন্তু কোনো বিশেষ কাৰণত আন বিদ্যালয়লৈ বদলিকৰণৰ প্ৰমাণপত্ৰ দিবলৈ অমান্তি হৈছিল বিদ্যালয় কৰ্তৃপক্ষ আৰু সেই দুখতে ছাত্ৰজনে আত্মহত্যা কৰাৰ সন্দেহ কৰিছে পৰিয়ালে বিদ্যালয়ৰ পৰা আহি গধূলি ঘৰৰ নঙলা মুখতে থকা দোকানত চিপ লৈ আত্মহত্যা কৰে ছাত্ৰজনে এই ঘটনাৰ পিছতে জাগিৰোড আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে ছাত্ৰজনৰ এনে অকাল মৃত্যুত অঞ্চলজুৰি শোকৰ ছাঁ পৰিছে আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো আমাৰ সাংবাদিক অজয় পালৰ সৈতে অজয় এক শোকাবহ ঘটনা সংঘটিত হ'ল এজন 14 বছৰীয়া ছাত্ৰই আত্মহননৰ নিচিনা পন্থা অৱলম্বন কৰিবলগীয়া হ'ল নিজৰ শৈক্ষিক ভৱিষ্যতৰ বাবে এনেকুৱা এটা পন্থা অৱলম্বন কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে এই মুহূৰ্তত কি খবৰ আপুনি লাভ কৰিছে যিখন বিদ্যালয়ৰ কথা কোৱা হৈছে সেই বিদ্যালয় কৰ্তৃপক্ষই এই সমগ্ৰ ঘটনা সন্দৰ্ভত কি কথা প্ৰকাশ কৰিছে হয় নিশ্চয় জয়ন্ত আপুনি কোৱা ধৰণে আচলতে ক'ব লাগিব যে এক শোকাবহ ঘটনা সংঘটিত হৈছে জাগিৰোডৰ কুমৈত যোৱাকালি সন্ধিয়াৰ সময়ত এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰ প্ৰায় 14 বছৰীয়া ছাত্ৰই যিৰ জীৱনৰ চৰম পথ তেওঁ বাছি ল'বলৈ সক্ষম হৈছে বাধ্য হৈছে তেওঁ আচলতে পৰিয়ালৰ লোকে ইতিমধ্যে আমাক জানিবলৈ দিয়া মতে তেওঁ কুমৈ উচ্চ মাধ্যমিক বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ কিন্তু কাষতে আন এখন বিদ্যালয় আছিলে সেই বিদ্যালয়খনৰ শৈক্ষিক পৰিৱেশ বা শিক্ষাৰ যি মানদণ্ড সেই মানদণ্ড কিছু উন্নত বুলি তেওঁ ধাৰণা কৰিছিলে আৰু সেইখন বিদ্যালয়ত তেওঁ পঢ়াৰ মন মেলিছিলে কিন্তু যোৱাকালি তেওঁ বিদ্যালয় কৰ্তৃপক্ষৰ কাষ চাপিছিলে তেওঁৰ যি বদলিৰ যি চাৰ্টিফিকেট বিচাৰি নথি পত্ৰ বিচাৰি কিন্তু বিদ্যালয় কৰ্তৃপক্ষ পক্ষই বিভিন্ন কাৰণত আৰু যিহেতু শিক্ষাবৰ্ষ বৰ্তমান চলি আছে আধাতে তেওঁলোকে হয়তো যি বদলিৰ যি নথি পত্ৰ সেয়া দিব নোৱাৰে আৰু সেয়ে বিদ্যালয় কৰ্তৃপক্ষই সেয়া নাকচ কৰিছিলে আৰু তাৰপিছতে দেখা গৈছিলে ঘৰলৈ উভতি আহিছিলে ছাত্ৰজন কুলদীপ বৰা নামৰ যিগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰ তেওঁ ঘৰলৈ ঘূৰি আহিছিল আৰু মন মাৰি আছিলে ইতিমধ্যে পৰিয়ালৰ লোকে আমাক সেই কথা অৱগত কৰিছে আৰু তাৰপিছতেই সন্ধিয়া তেওঁ ঘৰত কোনো নথকাৰ সুযোগ লৈ ঘৰৰ সন্মুখতে নঙলামুখতে যি দোকান এখন আছিলে সেই দোকানৰ ভিতৰত তেওঁ ছাত্ৰগৰাকীয়ে আত্মহত্যাৰ দৰে চৰম পথ বাছি লৈছে আৰু এই সমগ্ৰ ঘটনাই এতিয়া কুমৈ অঞ্চলত এক শোকৰ ছাঁ পেলাইছে আৰু ইতিমধ্যে বিদ্যালয় কৰ্তৃপক্ষ এই সন্দৰ্ভত আমি এতিয়াও হয়তো তেওঁলোকৰ সৈতে যোগাযোগ কৰিব পৰা নাই কিছু সময় পিছত আমি তেওঁলোকৰ সৈতে হয়তো যোগাযোগ কৰিবলৈ সক্ষম হ'ম কিন্তু এটা কথা ক'ব লাগিব জয়ন্ত যে আজিৰ যি নৱপ্ৰজন্ম সাধাৰণ কথাতে আচলতে যে জীৱনৰ চৰম সিদ্ধান্ত তেওঁলোকে বাছি ল'বলৈ বাধ্য হয় আৰু এনেধৰণৰ ঘটনাই আচলতে দেখা গৈছে যে কালিৰ যি ঘটনা সংঘটিত হৈছে কুমৈত আৰু ইয়াকে লৈ আচলতে তীব্ৰ চাঞ্চল্যৰ লগতে শোকৰ ছাঁ পেলাইছে আৰু যিহেতু 14 বছৰীয়া এই ছাত্ৰগৰাকীৰ আত্মহত্যাৰ ঘটনা সমগ্ৰ অঞ্চলৰ যিসকল লোক বা অভিভাৱকসকলো যথেষ্ট চিন্তিত হৈ পৰিছে আৰু বিদ্যালয় কৰ্তৃপক্ষৰ সৈতে আমি কিছু সময়ৰ পিছতে হয়তো যোগাযোগ কৰিবলৈ সক্ষম হ'ম আৰু তেওঁলোকৰ সৈতে আমি আলোচনা কৰিম যে আচলতে ঘটনাটো কি পৰিয়ালৰ লোকে ইতিমধ্যে তেওঁলোকে অভিযোগ কৰা অনুসৰি বা তেওঁলোকে যি সন্দেহ প্ৰকাশ কৰিছে যে এই ঘটনাই হ'ব কিয়নো বিগত কেইবাদিন ধৰি ছাত্ৰগৰাকীয়ে পৰিয়ালৰ লোকক তেওঁলোকক অৱগত কৰি আহিছিল যে সেই বিদ্যালয়খন তেওঁ পঢ়ি থকা বিদ্যালয়খনৰ কাষতে আন এখন যি বিদ্যালয় আছে সেই বিদ্যালয়খনত তেওঁৰ পঢ়াৰ মন মেলিছে আৰু সেই বিদ্যালয়খনৰ শৈক্ষিক পৰিৱেশ বা শিক্ষাৰ যি মানদণ্ড সেই মানদণ্ড কিছু উন্নত বুলি তেওঁ ধাৰণা কৰি লৈছিলে মনতে আৰু সেয়ে তেওঁ এই কথা প্ৰকাশ কৰিছিলে পৰিয়ালৰ লোকৰ সৈতে আৰু তাৰপিছতে দেখা গৈছে এনেধৰণৰ উদ্বেগজনক বিষয় কিছু সাধাৰণ কথাতে এনেদৰে যুৱ প্ৰজন্মই চৰম সিদ্ধান্তত উপনীত হৈছে চিন্তনীয় এটা উদ্বেগজনক বিষয় ধন্যবাদ জ্ঞাপন কৰিছোঁ অজয় পাল এইখিনি মুহূৰ্তত আপোনাক আৰু এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোত শোকৰ ছাঁ অব্যাহত আছে খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হ'ল আন এটি চমু বাণিজ্যিক